বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ গভৰ্ণমেণ্ট কন্ট্ৰেকচুৱেল টিচাৰ এপইণ্টমেণ্টৰ নতুন ইনফৰমেশ্যন লৈ আহিছিলোঁ তেনেহ'লে আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো বন্ধুসকল মই পোনপ্ৰথমে আপোনালোকক স্ক্ৰীনত দেখুৱাবলৈ লৈছোঁ যে এই পদসমূহৰ বাবে এপ্লাই কৰিবলৈ প্ৰাৰ্থীসকলৰ অনলাইন এপ্লাইৰ ডেটটো আৰম্ভ হ'ব 25/11/2022 পৰা লাষ্ট ডেটটো হ'ব বন্ধুসকল 8/12/2022 বন্ধুসকল মই আপোনালোকক স্ক্ৰীনত অফিচিয়েল যেটো নোটিফিকেশন প্ৰকাশ হৈছে হেতু দেখুৱাবলৈ যত্ন কৰিছো চাও এই সমূহ পদৰ কাৰণে তেওঁলোকে দৰমহাটো ধাৰ্য কৰিছে অৰ্থাৎ পোষ্ট গ্ৰেজুৱেট টিচাৰ পিজিটিৰ কাৰণে দৰমহাটো হ'ব 27500 টকা প্ৰতি মাহে ট্ৰেইনড গ্ৰেজুৱেট টিচাৰ সকলৰ বাবে দৰমহাটো হ'ব প্ৰতি মাহে 26250 টকা বন্ধুসকল এই পদসমূহৰ বাবে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থীৰ বয়সটো হ'ব লাগিব মিনিমাম 18 বছৰ আৰু ম্যাক্সিমাম 65 বছৰ আকৌ এবাৰ কৈছো বয়সৰ উচ্চ সীমাটো এই পদসমূহৰ বাবে এপ্লাই কৰিবলৈ প্ৰাৰ্থীসকলৰ বাবে হ'ব 65 বছৰ তে বন্ধুসকল এই পদসমূহৰ বাবে এপ্লাই কৰিবলৈ প্ৰাৰ্থীসকলৰ শিক্ষাগত অৰ্হতা কিমান লাগিব সেই সকলো সবিশেষ জনাবলৈ বিচাৰিছো প্ৰথমতে চাওক পোষ্ট গ্ৰেজুৱেট টিচাৰ এই পদসমূহৰ কাৰণে এপ্লাই কৰিবলৈ প্ৰাৰ্থী 2 বছৰৰ ইন্টিগ্ৰেটেড পোষ্ট গ্ৰেজুৱেট এমএসসি কোৰ্স হ'ব লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে তাৰ পিছত নাইবা মাষ্টাৰ ডিগ্ৰী যিকোনো ৰিকগনাইজ ইউনিভাৰ্সিটিৰ পৰা এট লিষ্ট 50% মাৰ্কস লৈ যদি কৰা আছে এই কেইটা বিষয়ত হিষ্টৰী পলিটিক্যাল সায়েন্স কমাৰ্চৰ যদি হয় প্ৰাৰ্থীগৰাকী একাউন্টেন্সি বিজনেস ষ্টাডিজ বেংকিং ফাইনেন্সত প্ৰফিচিয়েন্ট হ'ব লাগিব বুলি উল্লেখ কৰিছে আৰু মই জনাবলৈ বিচাৰিছো যে এই পদসমূহৰ কাৰণে তেওঁলোকে বিএড ডিগ্ৰী ধাৰ্য কৰিছে অৰ্থাৎ বিএড বা সমকক্ষ হ'ব লাগিব যিকোনো ৰিকগনাইজ ইউনিভাৰ্সিটিৰ পৰা তাৰ পিছত হিন্দী আৰু ইংৰাজীত পঢ়াব পৰা হ'ব লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে লগতে কম্পিউটাৰ অভিজ্ঞতা থকাটো কম্পিউটাৰ চলাব পৰাটো বাঞ্ছনীয় বুলি তেওঁলোকে উল্লেখ কৰিছে তে বন্ধুসকল ইয়াৰ পিছত আছে মই জনাবলৈ যত্ন কৰিছো ট্ৰেইনড গ্ৰেজুৱেট টিচাৰ টিজিটি এই পদসমূহৰ কাৰণে এপ্লাই কৰিবলৈ প্ৰাৰ্থী গ্ৰেজুৱেচন কৰা হ'ব লাগিব আৰু লগতে 2 বছৰৰ এলিমেন্টাৰী এডুকেশ্যন ডিএলএড বা জি নামেৰে জনা যায় সেই 2 বছৰৰ ডিপ্লোমা ইন এলিমেন্টাৰী এডুকেশ্যনৰ সাৰ্টিফিকেট থাকিব লাগিব নাইবা at least 50% মাৰ্কস লৈ যেটো সাবজেক্টত তেওঁ টিচিং কৰিব গ্ৰেজুৱেচন কৰা হ'ব লাগিব বুলি উল্লেখ কৰিছে বা পোষ্ট গ্ৰেজুৱেচন যি সাবজেক্টত তেওঁ পঢ়াব পোষ্ট গ্ৰেজুৱেচন বা বিএড হলে এপ্লাই কৰিব পাৰিব বুলি তেওঁলোকে উল্লেখ কৰিছে নাইবা অন্তত 45% নম্বৰ লৈ গ্ৰেজুৱেচন কৰা বা এবছৰ বিএড যদি কৰা আছে তেনেহলে এই পদৰ কাৰণে এপ্লাই কৰিব পাৰিব নাইবা সিনিয়ৰ সেকেন্ডাৰী 50% মাৰ্কস লৈ 4 বছৰীয়া যদি বিএলএড কৰা হয় তেতিয়া হলেও এপ্লাই কৰিব পাৰিব নাইবা সিনিয়ৰ সেকেন্ডাৰী 50% মাৰ্কস লৈ যদি 4 বছৰীয়া বিএ বিএসসি এড বা বিএ এড বা বিএসসি এড কৰা আছে তেতিয়া হলে এপ্লাই কৰিব পাৰিব এনেকৈ তেওঁলোকে এখন চাৰ্ট বা তালিকা অনিচিনাকৈ সজাই দিছে যে কেনেকুৱা কোৱালিফিকেশন হলে এই পদসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব তে বন্ধুসকল মই জনাবলৈ লৈছো এই পদসমূহৰ কাৰণে প্ৰাৰ্থীসকলে কেনেকৈ এপ্লাই কৰিব পদসমূহৰ কাৰণে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থীসকলে এখন তেওঁলোকৰ ফৰ্ম আছে ফৰ্মেট দিছে সেই ফৰ্মেটখন মই আপোনালোকক ভিডিঅটোৰ শেষত দেখুৱাবলৈ যত্ন কৰিম সেই ফৰ্মেটখনৰ যোগেদি আপোনালোকে ফৰ্মেটখন ডাউনলোড কৰি ল'ব লাগিব ফৰ্মেটখন ডাউনলোড কৰি আপোনালোকৰ নিজৰ গোটেই ডিটেইলছ ইনপুট কৰি অৰ্থাৎ লিখি সেই ফৰ্মেটখন স্ক্যান কৰি আপলোড কৰিব লাগিব মই কেনেকৈ কৰিব লাগিব সকলো সবিশেষ জনাম চাও প্ৰথমতে ইয়াত লিখিছে চেক লিষ্ট টু এটাচ ডকুমেন্টছ along with the application form অৰ্থাৎ যিসকল প্ৰাৰ্থী বা যিগৰাকী প্ৰাৰ্থী এপ্লাই কৰিব তেওঁ এপ্লাই কৰাৰ আগতে কি ডকুমেন্টছ অৰ্থাৎ তেওঁৰ কি নথিপত্ৰ সাজু কৰি ৰাখিব লাগিব তেওঁৰ এপ্লিকেশন ফৰ্মখনৰ সৈতে প্ৰথমতে চাওক 1 নম্বৰত আছে ডেট অফ বাৰ্থ গ্ৰুপ অৰ্থাৎ জন্মৰ প্ৰমাণপত্ৰ তাৰ পিছত আছে কমিউনিটি সাৰ্টিফিকেট অৰ্থাৎ যি আমি কাষ্ট সাৰ্টিফিকেট বুলি গম পাওঁ 3 নম্বৰত আছে এডুকেশনাল কোৱালিফিকেশন সাৰ্টিফিকেট অৰ্থাৎ শৈক্ষিক অৰ্হতাৰ সাৰ্টিফিকেট 4 নম্বৰতে আছে এক্সপেৰিয়েন্স সাৰ্টিফিকেট ইফ এনি অভিজ্ঞতাৰ সাৰ্টিফিকেট যদিহে আছে তাৰ পিছত আছে আইডেন্টিটি প্ৰুফৰ কাৰণে আধাৰ কাৰ্ড পেন কাৰ্ড পাছপোৰ্ট ভোটাৰ আইডি বা ড্ৰাইভিং লাইসেন্স বা আইডেন্টিটি ইস্যুড বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অৰ্থাৎ ভাৰত চৰকাৰৰ যদি কিবা স্বীকৃতিপ্ৰাপ্ত আইডেন্টি কাৰ্ড আছে সেয়া হলেও গ্ৰহণযোগ্য হ'ব বুলি উল্লেখ কৰিছে তাৰ পিছত প্ৰুফ অফ হিজ হার গুড ক্যারেক্টার এন্ড ফ্রম টু গেজেটেড অফিসার ফ্রম সেন্ট্রাল স্টেট গভর্নমেন্ট অর্থাৎ স্টেট বা সেন্ট্রাল গভর্নমেন্টৰ পৰা অফিসাৰৰ পৰা গুড ক্যাৰেক্টাৰ অৰ্থাৎ চৰিত্ৰৰ যি ক্যাৰেক্টাৰ সাৰ্টিফিকেট এখন লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে এনওসি ফ্ৰম এমপ্লয়াৰ ইফ এমপ্লয়েড যদি কোনোবাই বেলেগ ডিপাৰ্টমেন্ট বা তেনেকৈ বেলেগত যদি এমপ্লয়মেন্ট লৈ আছে অৰ্থাৎ তেওঁ যদি তাতে নিয়োগ হৈ আছে তেতিয়া হলে তাৰ পৰা এনওসি লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে মই জনাবলৈ বিচাৰিছো যে প্ৰাৰ্থীসকলে এই ফৰ্মেটটো ডাউনলোড কৰি ল'ব লাগিব ফৰ্মেটটো ডাউনলোড কৰি লৈ এই গোটেইখিনি ডকুমেন্টছ তাৰ সৈতে স্ক্যান কৰি আপলোড কৰিব লাগিব আপলোড কৰিবলৈ তেওঁলোকে এটা
দুটা লিংক দি ৰাখিছে সেই দুটা মই যিমান পাৰো ডেছক্ৰিপশ্যনত যত্ন কৰিম আপোনালোকক দিবলৈ চাওক ফৰ্মেটটো হ'ল এইটো ফৰ্মেটটো আপোনালোকে এনেকৈ ফৰ্মেটটো আপলোড কৰিব লাগিব ডাউনলোড কৰি ধুনীয়াকৈ ফিল আপ কৰি আপলোড কৰিব লাগিব আৰু এইটো এড্ৰেছত পঠাব লাগিব প্ৰথমতে মই জনাই দিছোঁ প্ৰথমটো লিংক দুটা মই যিমান পাৰো আমাৰ ডেছক্ৰিপশ্যনত দিবলৈ যত্ন কৰিম www.nfrindianrailways.gov.in আনটো হৈছে https://railwayschool.nfreis.org